নমস্কাৰ স্বাগতম জনাইছোঁ হেল্থ ইজ ৱেল চেনেলটোৰ এটা নতুন ভিডিঅ'লৈ আজিকালি প্ৰায় সংখ্যক মহিলাৰে মাহেকীয়া সমস্যা আৰু ইয়াৰ লগত জড়িত অন্যান্য সমস্যা হোৱা দেখা যায় লাজ বা সংকোচ বা অজ্ঞতাৰ কাৰণে বহুতে সমস্যাবোৰ লুকুৱাই ৰাখি সময়মতে চিকিৎসা নকৰে যাৰ বাবে পি চি অ' ডি ফাইব্ৰইডছ এণ্ডমেট্ৰছিছ আনকি সন্তানহীনতাৰ দৰে সমস্যাটোক মহিলাসকলে ভুগিবলগীয়া হয় আজি এই ভিডিঅ'টোত মহিলাসকলৰ অনিয়মীয়া মাহেকীয়া মাহেকীয়াৰ সময়ত পেটৰ বিষ মাহেকীয়াৰ সময়ত কম বা বেছিকৈ ব্লিডিং হোৱা আদি সমস্যাবোৰৰ বিষয়ে আলোচনা কৰিম গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব চাওক সকলো মহিলাৰ শৰীৰৰ গঠন হৰ্মন লেভেল খাদ্যাভাস ডেইলি কাম কৰাৰ ৰুটিন আদিবোৰ বেলেগ বেলেগ হয় সেয়েহে মাহেকীয়াৰ ক্ষেত্ৰত বেলেগ বেলেগ মহিলাৰ পিৰিয়ডৰ চাইকলটো বেলেগ বেলেগ হয় বা পিৰিয়ড ইমান দিনলৈকে যে চলি থাকিব তেনেকুৱা কোনো ফিক্স পেটাৰ্ণ নাথাকে তথাপি মেডিকেল চাইন্সে নৰ্মেল বা এব নৰ্মেল বা ইৰেগুলাৰ পিৰিয়ডৰ এটা ক্ৰাইটেৰিয়া ধাৰ্য কৰি থৈছে আহক এতিয়া নৰ্মেল পিৰিয়ডৰ বৈশিষ্ট্যবোৰ আলোচনা কৰোঁ যাতে ইয়াৰ পৰা অনিয়মীয়া মাহেকীয়া কি সেইটো ভালকৈ বুজিব পাৰিম যদি এগৰাকী মহিলাৰ একৈছ দিনৰ পৰা পঁয়ত্ৰিছ দিনৰ ভিতৰত মাহেকীয়া হয় তেন্তে ই নৰ্মেল হয় এভাৰেজ আঠাইছ দিন ধৰা হয় আঠাইছ দিনত মাহেকীয়া হ'ব লাগে কিন্তু এনেকুৱা কথা নাই যে সকলো মহিলাৰে আঠাইছ দিনতেই মাহেকীয়া হ'বই লাগিব আঠাইছ দিনৰ পৰা সাতদিন আগৰ পৰা আঠাইছ দিনৰ সাতদিন পিছলৈ যিকোনো এটা ডেটত মহিলাৰ পিৰিয়ড আহিব পাৰে ই নিৰ্ভৰ কৰে মহিলাৰ শৰীৰৰ গঠন খাদ্যাভাস ডেইলি কামৰ ৰুটিন হৰমন আদিবোৰৰ ওপৰত মাহেকীয়াৰ ব্লিডিঙৰ কথা ক'বলৈ গ'লে যদি দুইৰ পৰা আঠ দিনলৈ ব্লিডিং থাকে তেতিয়া ই নৰ্মেল মানে পিৰিয়ড ব্লিডিং দুই দিনৰ কম আৰু আঠ দিনতকৈ বেছি হ'ব নালাগে নৰ্মেল শ্ল' হ'ব লাগে মানে ধৰক আপুনি যাতে দিনটোত কেইবাটাও পেট চেঞ্জ কৰিবলগীয়া নহয় মন কৰিব পিৰিয়ডৰ সময়ত অলপ চলপ বিষ হোৱাটো বা আপোনাৰ পিৰিয়ডৰ সময়ত বিষ হৈছে কিন্তু দৈনিক কাম কাজ কৰাত বাধা জন্মোৱা নাই বা বেছিকৈ ৰেষ্ট ল'ব লগা হোৱা নাই অসহ্য নহয় তেন্তে ইয়াকো নৰ্মেল বুলিয়ে ধৰিব পাৰি এইখিনি আছিল নৰ্মেল পিৰিয়ডৰ বিষয়ে এতিয়া জানো আহক এব নৰ্মেল বা অনিয়মীয়া মাহেকীয়া হ'লে কেনেকৈ জানিব বা কি কি লক্ষণে দেখা দিয়ে প্ৰথমে আগতে আপোনাৰ মাহেকীয়াৰ চাইকলটো মানে যিমান দিনৰ মূৰে মূৰে আগতে আপুনি মাহেকীয়া হৈছিল হঠাৎ তাতকৈ আগতেই বা তাতকৈ দেৰিকৈ মাহেকীয়া হৈছে তেন্তে ইয়াত খেলি মেলি আছে ধৰক আপোনাৰ পিৰিয়ড আঠাইছ দিনত আহিছিল কিন্তু যদি এতিয়া একৈছ বাইছ বা আঠাইছ দিনৰ আগতেই আহিছে বা আঠাইছ দিনৰ পিছত আহিছে বা ঘনে ঘনে আহিছে তেন্তে আপোনাৰ অনিয়মীয়া মাহেকীয়া সমস্যাৰ আৰম্ভ হৈছে আকৌ আগতে যদি আপোনাৰ ব্লিডিং ধৰক পাঁচ দিনলৈকে হৈছিল আৰু এতিয়া হঠাৎ এদিন বা পাতলীয়াকৈ দুদিনহে আহিছে বা আঠ দিনতকৈ বেছি দিনলৈ ব্লিডিং থাকে তেন্তে ই নৰ্মেল নহয় আগৰ তুলনাত ৰক্তস্ৰাৱৰ পৰিমাণ বেছি বা অধিক কম হোৱাটো অনিয়মীয়া মাহেকীয়া সমস্যাৰ লক্ষণ ইয়াৰ লগতে মাহেকীয়াৰ সময়ত অসহ্য বিষ হোৱাটো নৰ্মেল পিৰিয়ডৰ লক্ষণ নহয় এইখিনি সমস্যাই যদি আপোনাৰ মাহেকীয়া চক্ৰত দেখা দিয়ে তেন্তে আপুনি ডাক্তৰৰ লগত আলোচনা কৰাটো অত্যন্ত জৰুৰী যাতে ডাক্তৰে প্ৰয়োজনীয় কিছুমান পৰীক্ষা কৰি ইয়াৰ লগতে পি চি অ' ডি ফাইব্ৰইড এণ্ডমেট্রিয়িছ আদি সমস্যাবোৰ যে নাই বা আছে সেইটো জানি প্ৰয়োজনীয় ট্ৰিটমেণ্ট কৰিব পাৰে অনিয়মীয়া মাহেকীয়াৰ কাৰণসমূহ কি কি হ'ব পাৰে জানো আহক মহিলাৰ পিৰিয়ডছ ৰেগুলাৰ মেইনটেইন কৰি ৰখাত দুটা মূল হৰ্ম'ন ইষ্ট্ৰজেন আৰু প্ৰজেষ্ট্ৰৰে বিশেষভাৱে ভূমিকা পালন কৰে যদি কিবা কাৰণত এই দুটা হৰমনৰ কম বেছি বা ইমবেলেঞ্চ হয় তেতিয়া মাহেকীয়া খেলি মেলি হয় ঋতুমতী হোৱাৰ পিছৰ দুই তিনি বছৰ বা পেৰিমেন'প'জ অৰ্থাৎ পিৰিয়ড একেবাৰে বন্ধ হোৱাৰ দুই বছৰ আগতো মাহেকীয়া অনিয়মিত হোৱা দেখা যায় এইকেইটা হৈছে মাহেকীয়া অনিয়মীয়া হোৱাৰ স্বাভাৱিক বা নেচাৰেল কাৰণ ইয়াৰোপৰি আজিকালি প্ৰায় মহিলাৰ বহু কাৰণত অত্যাধিক চিন্তাগ্ৰস্ততা বা ষ্ট্ৰেছ হোৱা দেখা যায় ইয়াৰ বাবে আকৌ হৰ্মন চেঞ্জ বা হৰ্মনেল ইমবেলেঞ্চ হৈ অনিয়মীয়া মাহেকীয়াৰ সমস্যাই গা কৰি উঠে আপুনি যদি ৱেইট কমাবৰ বাবে নিজকে হেল্ডি কৰি ৰাখিম বুলি জোখতকৈ বেছিকৈ এক্সাৰচাইজ কৰে তেতিয়া মাহেকীয়াৰ খেলি মেলি হ'ব পাৰে হঠাৎ যদি অধিক ৱেইট কমি গৈছে বা অধিক বাঢ়ি গৈছে বা আপুনি আণ্ডাৰ ৱেইট তেতিয়াও আপোনাৰ মাহেকীয়া খেলি মেলি হ'ব পাৰে কোনোবা মাহত যদি আপোনাৰ নিমনিয়া ডেংগু বা এনেধৰণৰ আন কিছুমান ৰোগ হ'ল আৰু আপোনাৰ যদি নিউট্ৰিচন লেভেলটো কমি গ'ল তেতিয়া টেম্পৰেলি পিৰিয়ডৰ সমস্যা হ'ব পাৰে থাইৰডৰ সমস্যা পি চি অ' ডি বা পি চি অ' এছৰ সমস্যা ষ্ট্ৰেছ হৰ্মন বা প্ৰলেক্টিন হৰমনৰ ইমবেলেঞ্চ হোৱা মৃগী আদিৰ দৰে ব্ৰেইনৰ সমস্যাৰ বাবে মেডিচিন খোৱা গৰ্ভ নিৰোধৰ বাবে মেডিচিন খোৱা বা ইয়াৰ বাবে অন্য ব্যৱস্থা হাতত লোৱা আদিবোৰ কাৰণে আপোনাৰ অনিয়মীয়া মাহেকীয়া সমস্যা হ'ব পাৰে ভিডিঅ'টোত উল্লেখ কৰা লক্ষণবোৰৰ লগতে যদি বছৰত তিনিবাৰ মাহেকীয়া অনিয়মীয়া হয় তেনেহ'লে আপুনি ডাক্তৰৰ লগত আলোচনা কৰাটো অত্যন্ত প্ৰয়োজন অন্যথা ভৱিষ্যতে সন্তানহীনতাৰ দৰে বহু ডাঙৰ সমস্যা দেখা দিব পাৰে আৰু মাহেকীয়া সমস্যাৰ লগত জড়িত প্ৰতিটো টপিকৰ ওপৰত ঘৰুৱা আৰু আয়ুৰ্বেদিক বিধান সহকাৰে আগলৈ আৰু ভিডিঅ' আপোনালোকলৈ আগবঢ়াম সেয়ে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থ'ব ধন্যবাদ